নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল সকলোলৈকে সুপ্ৰভাত জনাইছোঁ তোমালোকৰ ইংৰাজী কালাংশত আজি লেচন টু যাৰ নাম হৈছে দ্য স্নেয়াৰ নামৰ পয়ামটো আলোচনা কৰিবলৈ লৈছোঁ আমি ইতিমধ্যে তোমালোকৰ ফাৰ্ষ্ট লেচন যাৰ নাম হৈছে লাচিত বৰফুকন দ্য গ্ৰেট হিৰ' অফ আছাম এই লেচনটো কৰি ইতিমধ্যে শেষ হ'ল ইয়াৰ কুৱেশ্যন আনচাৰসমূহো আমি কৰি শেষ কৰিলোঁ আজি আমি দ্য স্নেয়াৰ নামৰ পয়েমটো আলোচনা কৰিম তোমালোক সকলোৱে কিতাপ উলিয়াই ল'বা প্ৰথমতে মই পয়েমটো লাইন বাই লাইন ৰিচাইট কৰি যাম আৰু তোমালোকে চাই যাবা তাৰপাছত তোমালোকে ৰিচাইট কৰিবা দ্য স্নেয়াৰ বাই জেমছ ষ্টিফেন আই হিয়াৰ আডেন ক্ৰাই অফ পেইন দেয়াৰ ইজ এ ৰেবিড ইন এনেয়াৰ নাও আই হিয়েৰ দ্য ক্ৰাই এগেইন বাট আই কেনটেল ফ্ৰম হুৱেৰ বাট আই কেনটেল ফ্ৰম হুৱেৰ He is calling out for aid crying on the frightened air making everything afraid making everything afraid wrinkling off his little face as he cries again for aid and i cannot find a place and i cannot find a place where is pau in is in the snare little one oh little one i am searching everywhere ছাত্ৰ ছাত্ৰীসকল মই আকৌ এবাৰ পঢ়ি দিছোঁ তোমালোকে চাই দিয়া দ্য স্নেয়াৰ বাই জেমছ ষ্টিফেন্স আই হিয়াৰ আডেন ক্ৰাই অফ পেইন দেয়াৰ ইজ এ ৰেবিড ইন আনেয়াৰ নাও আই হিয়াৰ দ্য ক্ৰাই আগেইন বাট আই কেনটেল ফ্ৰম হুৱেৰ বাট আই কেনটেল ফ্ৰম হুৱেৰ হি ইজ কলিং আউট ফৰ এইট ক্ৰাইং অন দ্য ফ্ৰাইটন এয়াৰ মেকিং এভৰিথিং আ ফ্ৰেড মেকিং এভৰিথিং আ ফ্ৰেড ৰিংক্লিং আপ হিজ লিটিল ফেচ এজ হি ক্ৰাইজ এগেইন ফৰ এইড এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ হেৰ হিজ পাও ইজ ইন দ্য স্নেয়াৰ লিটিল ওৱান অ' লিটিল ওৱান আই এম চাৰ্চিং এভৰি হেৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় কবিতাটোত কিছুমান ডিফিকাল্ট হোৱাৰ লক্ষ্য কৰিছা তাৰ মিনিংসমূহ মই লিখি দিছোঁ তোমালোকে নিজৰ বহুত টুকি ল'বা ফাৰ্ষ্ট আমি এটা ৱৰ্ড পাইছোঁ স্নেয়াৰ কবিতাটোৰ নামটোৱে যিটো হৈছে স্নেয়াৰ স্নেয়াৰৰ মিনিং হৈছে ট্ৰেপ তোমালোকৰ কিতাপৰ তলৰ ফালে দেখিছানে ৱৰ্ড নোটছ বুলি ইয়াৰ মিনিংসমূহ দিয়াই আছে কিন্তু তোমালোকে বুজি নাপাব বুলি মই সেইখিনি ট্ৰাঞ্চলেট কৰি তোমালোকক অসমীয়াত কৈ দিছোঁ যে তাৰ মিনিংটো কি হয় তোমালোকক লিখিবলৈ পৰীক্ষাত ইংলিছতে আহিব পৰীক্ষাত মিনিং লিখিবলৈ আহিলে আমি ইংলিছতে লিখিব লাগিব কিন্তু তোমালোকে বুজি পাবৰ কাৰণে মই অসমীয়াত কৈ দিছোঁ চাই লোৱা এটা ৱৰ্ড আছিলে ফাৰ্ষ্টতে যে স্নেয়াৰ স্নেয়াৰ মানে হৈছে ট্ৰেপ বা ফাণ্ড কিবা ধৰিবলৈ আমি যে ফাণ্ড পাতোঁ তাক স্নেয়াৰ বুলি কয় তাৰপিছত এটা ৱৰ্ড পাইছা ছাডেন ছাডেন মানে হৈছে ঘপককৈ কিবা এটা হৈ যোৱা কুইক বা দ্ৰুত কিবা এটা কাম ঘপককৈ হৈ গৈছে ছাডেনলি হৈ গৈছে মানে খুব সোনকালে হৈ গ'ল বা খুব দ্ৰুতভাৱে হৈ গ'ল তাৰপিছত এটা ৱৰ্ড পাইছা এইড এইড ইয়াত তোমালোকে দেখিছা এইড মানে হৈছে হেল্প আমি জানো হেল্পৰ অসমীয়া মিনিং হৈছে সহায় গতিকে এইড মানে হৈছে সহায় এতিয়া এটা ৱৰ্ড পাইছা ফ্ৰাইটেন তাৰ অৰ্থ হৈছে বিই এফ্ৰেইড অফ মানে ভয় খোৱা ইয়াতো তোমালোকৰ ফ্ৰাইটেনৰ মিনিং আছে বিং এফ্ৰেড অফ ইয়াৰ মিনিং হৈছে ভয় খোৱা তাৰপিছত এটা ৱৰ্ড পাইছা যে ৰিংক্লিং তাৰ মিনিং হৈছে দ্য লাইনছ অ'ৰ ফ'ল্ডছ ইন ফেচ কজ বাই পেইন আমি কিবা এটা কথাত ভয়ত থাকিলে বা খুব চিন্তা কৰি থাকিলে আমাৰ কি হয় কপাল কোচ খাই যায় হয়নে গতিকে ইয়াত সেই কপাল খোজ খোৱা মুখ খোজ খোৱা ভয়তে মুখ খোজ খোৱা সেই মিনিঙৰ কিহৰ কোন মানে সেইটো বুজাবলৈ কি ৱৰ্ড ইউজ কৰিছে ৰিংক্লিং ৱৰ্ডটো ইউজ কৰিছে ইয়াৰ অৰ্থ হৈছে ভয়ত মুখ খোজ খোৱা দ্য লাইনছ অ'ৰ ফ'ল্ড ইন ফেচ কজ বাই পেইন তাৰপিছতে এটা ৱৰ্ড পাইছা পাও হিজ পাও পি এ ডাব্লিউ পাওঁ মানে হৈছে এনিমেলছ ফুড বা জন্তুৰ হাতৰ যি হাতোৰা থাকে তাৰ যিটো পাঞ্চ থাকে তাক আমি পাওঁ বুলি কওঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ৱৰ্ড মিনিংকেইটা বহি লিখি পেলাবা লিখি পেলাই মোক দেখুৱাব নালাগে খালী তোমালোকে নিজৰ ওচৰত থৈ দিবা তোমালোকে কৰিবলগীয়া কামটো হৈছে দ্য স্নেয়াৰ নামৰ পয়েমটো যেনেদৰে মই ৰিচাইট কৰি দিলোঁ ঠিক তেনেকৈ ৰিচাইট কৰি পেলাই মোলৈ অডিঅ' অডিঅ' বা ভইচ নোট এটা পঠিয়াই দিবা ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ